বাহিৰত থাকিলে মানে ভাল। কপাল ধৰি লওক ঈদত এইবাৰ ঈদ যে এনেকৈ যাব মই ভবা নাছিলোঁ। হাই এভৰিৱান, স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। ব্লগটো আৰম্ভ কৰিছোঁ, বহুত ৰাতিয়ে হ'ল তথাপিতো ব্লগটো আৰম্ভ কৰিছোঁ। আৰু মই যে আপোনালোকক কৈছিলোঁ ন, মানে এটা বস্তু অহা কথা আছিলে, ওপৰৰ মানে ওপৰৰ ছোৱালীজনী মানে বোৱাৰীগৰাকী বিহাৰলৈ যাব ঘৰলৈ। তো মই কৈছিলোঁ ন যে তেওঁলোকে লাভ বাৰ্ডছ দুটা দিব আৰু লগতে প্লেণ্টছখিনি আছে, মই আপোনালোকক সেইখিনি ৰাতিপুৱালৈহে দেখুৱাম, এতিয়া বৰ্তমান নেদেখুৱাওঁ। কিন্তু মই বাৰ্ডছকেইটা আপোনালোকক দেখুৱাইছোঁ ইয়া এনেই যে টি টি আই থাকে, মই অকণ ওচৰৰ পৰা দেখুৱাই আছোঁ, হাজবেণ্ডৰ মোবাইলটো দিয়ে কৰিছোঁ যে শ্বুট। এনেই টি টি আই থাকে, এতিয়া অচিনাকি ঘৰ দেখিছে ন, মোৰ বাৰে বাৰে তাই কৈ গৈছে যে অচিনাকি দেখিলে অকণমান চাব, মানে ক'ৰ হয় চাওক কেনেকৈ মোলৈ চাই আছে। মোৰ ইমান মৰম লাগে নহয়, কৈছে যে অকণমান নতুন পাব যে তেতিয়া হেৰি কৰিব, অকণমান মানে ভয়ো খাব পাৰে, কিন্তু মানে তেওঁলোকৰ লগত এডজাষ্ট হৈ গ'ল। ইয়াতে এটা আছে মেল আৰু এটা আছে ফিমেল, এইকেইটা হৈছে লাভ বাৰ্ডছ। মোৰ ভাল লাগে, বহুত মৰম লগা হয় আৰু হেৰিকৈ ৰাখিছে, ইমান মৰম লগাকৈ ৰাখিছে। মই এদিন গৈছিলোঁ তেতিয়াই দেখা পাইছিলোঁ, এদিনেই দুদিন গৈছোঁ আজিলৈকে, কিন্তু সেয়াই আৰু ভালকৈ হেৰি কৰিব পৰা নাই, দেখুৱাবলৈ নোৱাৰিলোঁ তেতিয়া। আৰু এতিয়া ইয়াত মৰম লাগিছে কিবা সঁচাকৈ ন, কিছুমান বস্তু পুহিলে এটাচমেণ্টটো বাঢ়ি যায়। আকৌ সেইকাৰণে মই মানে কিছুমান সেই আমাৰ ভাতৰটোৰ পৰা মই নোপোহা হ'লোঁ, কিন্তু এনেই ইণ্টাৰেষ্ট মোৰ বাৰু আছে। আৰু লগতে সিহঁতৰ দানা দি গৈছে, এইয়া দানা, এয়া দানা তেওঁলোকক ৰাতিপুৱা এচামুচ, ৰাতিলৈ এচামুচ তেনেকৈ দিব লাগিব। আৰু লগতে প্লেণ্টছখিনি আছে, প্লেণ্টছখিনি মই ৰাতিপুৱা দেখুৱাই, ইমান ধুনীয়া প্লেণ্টছ, মানে বহুত ধুনীয়া গছ আছে, ফুলৰ পুলি আছে, সেইখিনি মই ৰাতিপুৱা আপোনালোকক দেখুৱাম। কিন্তু বৰ্তমান মই এতিয়া ৰাতি হৈ গ'ল ন, 9:30, আৰু এতিয়া দেখুৱাই থাকোঁ, আগফালে আছে, ৰাতিপুৱা কাইলৈ উঠি পেলাই দিম, দেখুৱাম। আৰু পানী দিম যে তেতিয়াও দেখুৱাই দিম, পানী দিবলৈ দিছে মানে 10 দিনমানৰ কাৰণে যাব। ভাবি আছে এয়া কি, এয়া কোন, এহত এহত কোনকৈ ভাবি আছে চাগে, মোৰযোৰ নেদেখাওঁ, এইযোৰ মই ঈদত পিন্ধিম যে সেইকাৰণে নেদেখোঁ নেদেখাওঁ। এইযোৰ মোক সঞ্জয়ে গিফ্ট দিছে, এতিয়া মই নাই নেদেখুৱা নেদেখোঁ, লুকাই ৰাখিছোঁ অকণমান, হয়তো মোৰ ঈদৰ দিনাখনে চাগে এইটো ভিডিঅ' যাব। দীঘল আনিছা অন্তত হৈ যাব, এওঁ টি শ্বাৰ্টটোৰ দাম কিমান লৈছে ন, মই মানে কাপোৰযোৰ অকণমান দামটো বেছি, 399। তুমি কিমান কাপোৰ ল'লো আৰু আপোনাৰতো দামী দেখি পেলাই দেখি পিন্ধা হ'ল, তেওঁতো আজি আম্মাই দিয়া টি শ্বাৰ্টটো তুমি যে আজি পিন্ধি আনিছা, আমাৰ পইচা দিছিলে আমি সেইদিনাখনি কিনিবলৈ যাওঁতে, আমি মই যুদ্ধ কৰি যে গুচি আহিছিলোঁ সেইদিনাখনৰে, আকৌ মানে পইচাটো দি দিছিলোঁ বোলো তুমি নিজে কিনিবা, এইটো একদম কটন, পিয়ৰ কটন, অকণকৈ দেখুৱা এইফালে আহ, এইটো এখনতে খালি বেক চাইডটো এখনতে একে, এইটো কালাৰ এখনতে প্ৰায় একে, এইটো দামটো নেচোৱা কেলে 2000, তেতিয়াহ'লে ডিস্কাউণ্ট পাইছে অকণমান, 30% মান ডিস্কাউণ্ট দিছিল নেকি, 20% বাৰু যিয়ে হওক, তেওঁ সেইটো দিলে, সেইটো আমাৰ গিফ্ট হয় আৰু। কেতিয়াবাই পইচাটো দি গৈছিলে, মানে দিছিলে, মই দিয়া নাছিলোঁ, পিছত আম্মাই আকৌ নিজে ফোন মাৰি কৈ দিছে তোমাৰ কাপোৰ দিলে নে নাই, ইমান মোৰ খং উঠিছে। সেই সেনেকৈ আৰু সঞ্জয় দিয়া মই কাপোৰযোৰ, মোৰ জানেই যে মই এবাৰ হেভি কাপোৰ লোৱা নাই, তো সঞ্জয়ে যিটো দিছে মই ঈদত পিন্ধিম, সেইকাৰণে আপোনালোকক নাই দেখুওৱা। আৰু লগতে
ভাল লাগিছে ন কালারটো সঁচাকৈ ধুনীয়া লাগিছে ইটা কালার নহয় পিংক অ'কে এতিয়া মই গিফ্ট পালোঁ বৰ ধুনীয়া কালাৰটো হৈছে কিন্তু গিফ্টটো পাছত দেখাম ঈদৰ দিনাখন কাৰণ মোৰ জানি হেভি কাপোৰ নাই নহ'লে হাজবেণ্ডক কাপোৰ কামোৰ দিম বুলি ভাবিছিলোঁ মন নগ'ল আৰু ওলাইও যাবলৈ দেখিছে মানুহটো মানে একদম ডিউটিৰ পৰা আহৰি নোপোৱা হৈছে কাৰণে ওলাই মেলিও যাব নোৱাৰা হৈছোঁ কি আৰুনো কাপোৰ কিনিব ওলাই গ'লেহে আপুনি ক'ব পাৰিব কাপোৰ এটা লাগে আমুক লাগে এইবোৰ এখানে কৈ থকা নাই যিখিনি পাইছোঁ সেইখিনি আলহামদুলিল্লাহ খালি মাত্ৰ মানে হেভি লোৱা নাছিলোঁ যে অকণমান মনটো মানে মই একদম হেভি অকণমান হ'লেও পিন্ধো ন লোৱা নাছিলোঁ কাৰণে অকণমান বেয়া লাগি আছিলে কিন্তু এতিয়া একদম ঠিক হৈ গ'ল মনটো বোলে কয় নহয় যেতিয়া আপুনি একদম ইনোচেণ্ট থাকে একদম ৰিয়েল থাকে তেতিয়াহ'লে আল্লাহ আপোনাক বহুত সহায় কৰে তো সেইটোৱে হৈছে মোৰ লগত এতিয়া খাব সঞ্জুৱে ভাত মই এওঁৰ কাৰণে ৰুটি আৰু সঞ্জুৰ কাৰণে ভাত বনাইছিলোঁ লৰালৰিকৈ নামাজ পঢ়ি আছিলোঁ 11:00 বাজিলে 11:15 হ'ল আৰু সব লাইট অফ কৰি দিছোঁ এতিয়া ধুনীয়াকৈ আছে চিটচিটাই থকা নাই অকণমান দেখুৱাইছোঁ ৰ'ব বেক কেমেৰাৰে সৰু পোৱালীৰ নিচিনা লাগিছে মানে যেন মই মাতি দিলেই আকৌ সাৰ পাই যাব সাৰ পাই যাব পাৰে এইফালে আৰু আজি আমাৰ দুখন কম্বল অনা হ'ল এই দুখন কম্বল অনা হৈছে একদম নতুন এইফালৰ দুখন মই যোৱা নাছিলোঁ এওঁ ডিউটিৰ পৰা গৈ আনিছিলে আৰু মই কৈ আছোঁ ৰ'ব মোৰ উঠিছে জ্বৰ কুলাৰটো লৈ থাকে যে যাৰ কাৰণে মোক পাইছে জ্বৰে অকণমান উঠিছে বেছি নহয় সেইকাৰণে কম্বলকেইখন আনিবলগীয়া হ'ল মই মেছেজ দিছিলোঁ যে মোৰ জ্বৰ উঠিছে ডিউটিলৈ যাওঁতে মোৰ জ্বৰ চৰ আছিলে তাৰপিছতে আৰু মই বোলো জ্বৰ উঠিছে সেইকাৰণে কম্বলকেইখন লৈ আনিলে গম পাইছে মই কুলাৰটোৰ লগত কুলাৰটো বুজি আছে গম পাইছে নহয় সেই কুলাৰটোৰ ওচৰতে শুই থকাৰ কাৰণে এতিয়া ধৰি লওক আৰু কি এইটোত আহি পেলাই ক'লা ক'লা শুম সেইকাৰণে নাই তাতে শুলোঁ মই কিন্তু কালি মই ভাবিছিলোঁ ইয়াতে শুওঁ বুলি কিন্তু শুই দিলোঁ আৰু তাতে গৈ পেলাই কম্বলখন মই ল'লোঁ কিন্তু তেওঁ হয়তো টানে ন এখনেই কম্বল যিহেতু টানিবলগীয়া হয় তেওঁৰো ঠাণ্ডা লাগিছে কিন্তু অফ নকৰে কুলাৰটো তাৰপিছতে একদম ৰাতিপুৱা আজি মোৰ ৰাতিপুৱা জ্বৰ চৰ নাছিলে ডিউটিলৈ যাওঁতে মোৰ অকণো জ্বৰ চৰ নাই কিন্তু ঠিক 2:00 বজাৰ পৰা মোৰ জ্বৰটো অকণ অকণ উঠিছিলে অকণমান আৰু এতিয়া মই মেডিচিন খোৱাই নাই তথাপিতো ভাল হৈ গৈছে ধৰি লওক আৰু তাৰপিছতে কি হ'ল আকৌ ঠিক 6:00 বজালৈকে উঠিলে তাৰপিছত এওঁ অহাৰ পিছত আকৌ ভাল হ'ল তাৰপিছতে থাকিলে তেনেকৈ মই আপোনালোকক তাৰপিছত দেখুৱাইছোঁ বাকীখিনি ব্লগত গুড মৰ্ণিং গাইজ এইফালে চৰাইকেইটা উলিয়াই দিলোঁ কাপোৰ ধুইছিলোঁ অকণমান হেৰি কৰি পেলাই উলিয়াই দিছোঁ মাতি আছিলে অথনিৰ পৰা এতিয়া মাত্ৰ নাইকিয়া হৈ গ'ল মোক মানে অচিনাকি পাইছে যে এতিয়া আপোনালোকক মোৰ ব্ৰেকফাষ্ট বনাবলৈ আছে মোৰ ডিউটি আছে কিন্তু তাৰ মাজতো মই আপোনালোকক ফুলখিনি দেখাই দিওঁ আৰু লগতে ইয়াতে পানী দিবলৈ আছে এয়া চব লাইটটো চলি কিমান ধুনীয়া ন এয়া পাচলি হয় এয়া এইটো হেৰি হয় এয়া বিলাহী আৰু ইয়াৰ কেৰেলাও আছে ইয়াতে ক'ৰবাত সেইখিনি এয়া ফ্লাৱাৰ হয় সেয়া অ'নাৰৰ ঘৰৰ পৰা আনিছে কিন্তু মই সেই আনিম বুলি ভাবিছোঁ গোলাপৰ হেৰিখিনি মোৰ একদম হেৰি হৈ গৈছে যে তাতে এনেকুৱা ৰুই দিব লাগিব অ'নাৰৰ ঘৰত আছে চাওক ইয়াত এই তাৰ পৰাই আনি পেলাই তেওঁলোক অ'নাৰক কৈছিলে কিন্তু অ'নাৰ এতিয়া বৰ্তমান নিট কৰিবলৈ গ'ল যে সেইকাৰণে এতিয়া নাইকিয়া এইখিনিত এতিয়া মই পানী দিম তাৰপিছতে মই ব্ৰেকফাষ্ট বনাম কাৰণ এওঁ ডিউটি আছে দেৰি হৈ যাব আর
আৰু এইটো বেলকনিতে ৰাখিবলৈ দিছে কাৰণ এইটো বেলকনিত ৰ'দটো কম পৰে। মই গোলাপ কিছুপা তেনেকৈ শেষ কৰিলোঁ। মই আচলতে গম পোৱা নাছিলোঁ যে সেইটো বেলকনিত এইটো বেলকনিত ৰাখিলেহে সুবিধা হয়। আৰু বহুত বেছি মানে ৰ'দ পালে সেইটো বেলকনিত জানি আৰু গোলাপ ইমান বেছি হেৰি নহয়, তাতে এইবোৰ কিনা গোলাপ আছিলে। আৰু ইয়াতে পানীটো মই কিন্তু ৰেগুলাৰ দি আছিলোঁ, কিন্তু মানে মই বুজি পোৱা নাছিলোঁ আৰু তাইকো মই সোধা নাছিলোঁ, আৰু তেতিয়া তাই নাছিলেও আচলতে। আৰু মানে সেইকাৰণে এতিয়া ভাবিছোঁ নতুনকৈ কিবা প্লেণ্ট আনিম, তাৰপিছত কৰিম আৰু ওনাৰক কম মানে। আৰু ইয়াতে পানী একদম কমাই কমাই, যিহেতু এতিয়া একদম কম হৈ আছে দেখিছে ৰ'দটো, সেইকাৰণে একদম কমাই কমাই পানী দিব দিছে। আৰু এতিয়া মই ব্ৰেকফাষ্ট বনাওঁগৈ। ব্ৰেকফাষ্ট বনালোঁ, এওঁক পঠালোঁ, মাতি আছে। আৰু ইয়াতে মোৰ প্লেণ্টছখিনি আছে, অকণমান ৰ'দৰ যাতে হেৰিটো পায়, বহুত বেছি নহয়, এইখিনি জেগাত পালেহে ৰ'দটো বেছি পাব, সেইকাৰণে সেইখিনি জেগাতে মই ৰাখিছোঁ যাতে অকণমান ৰ'দৰ জালিঙনিটো পায়। আৰু লগতে সেয়া মাটি আছে আজি। লমাই ৰাখিছোঁ এনেকৈ। সিহঁতৰ দানাটো দিব লাগিব, দানাটো বৰ্তমান মানে আছেই, কালি তাই দি গৈছিলে যে সেইখিনি আছে, সেইকাৰণে এইখিনি এতিয়া দিবলগীয়া নাই। বাহিৰত থাকিলে মানে ভাল পায়, খেলি কৰি থাকিব পাৰে ন, বাহিৰৰ প্ৰকৃতিখন চাই ভাল পায়, তো এইফালে সেইকাৰণে সেই জেগাতে ৰাখিছোঁ। আৰু আজি আমাৰ কাপোৰ ধোৱা হৈছিলে, কুৰ্তা পায়জামা, নামাজ পোহাৰ, আৰু বিচনা চাদৰ, এয়া ঈদৰ কাম অকণ অকণ কৰি থাকিবলগীয়া হৈছে, যিবোৰ মই ব্লগ শ্বুট কৰা নাই, কাৰণ মই একদম লৰালৰিকে কৰোঁ, কিমান সময়তে কৰোঁ কোনো হেৰি নাইকিয়া, সেইকাৰণে লৰালৰিকে কৰাৰ কাৰণে একদম ভালকৈ শ্বুট কৰিব পৰা নাই। এইফালে মই বনাই আছোঁ বুটৰ হেৰি, এওঁ নাখায় সেইকাৰণে মই তেওঁক জেলি দি দিলোঁ, আমাৰ এওঁ আকৌ জেলি দিহে খায়, সেইকাৰণে এনেকৈ মই বনাই আছোঁ, এয়া মোৰ কাৰণে পটককৈ হৈ গ'ল আৰু খাই আছোঁ। অ'কে গাইজ, আজিৰ ভিডিঅ'টো এনেকৈ শেষ কৰোঁ, এনেকুৱা পালে তলত কমেণ্ট কৰিব, আজি আহিছোঁ ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। এতিয়া চৰাইকেইটাতো 10 দিনমান থাকিব, দানা দিয়া বা কেনেকৈ কি কৰোঁ সেইখিনি আপোনালোকক দেখুৱাম বাৰু, কিন্তু এতিয়া আজি ব্লগটো আজিয়ে দি দিম, মানে এতিয়া 11টা বাজিছে নহয়, 1টামান বজাত এডিট কৰি পেলাই দি দিম, তাৰপিছত ঈদৰ ব্লগ দিম যিহেতু কাইলৈ ঈদ, তো চাই থাকিব। একো চখ নাই ঈদত, কাৰণ ঈদৰ দিনাখনে হাজবেণ্ডৰ ডিউটি, মানে কও মানে কপাল ধৰি লওক ঈদত ইবাৰ ঈদ যে এনেকৈ যাব মই ভবা নাছিলোঁ। আৰু লগতে কি ক'ম আৰু, বহুত জ্বলা লাগিছে।